গৃহিণী দ্য হোম মেকাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাৰণে আমাৰ কোলাবৰেটৰ হৈছে ক্ৰাফট ইউটিউব চেনেল ক্ৰিয়েটিভিটি এণ্ড চিম্পলিচিটি। ক্ৰিয়েটিভিটি এণ্ড চিম্পলিচিটিৰ লিংকটো আমাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। তাতে ক্লিক কৰক আৰু চাওক 100ৰো অধিক অতি সহজ DIY ক্ৰাফট ভিডিঅ'ছ। আৰু যদি ভাল লাগে তেন্তে নিজেও ঘৰতে কৰক এই DIY। সুৰক্ষিত থাকক আৰু চাই থাকক গৃহিণী দ্য হোম মেকাৰ। আৰু যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব নিশ্চয়